ये दिल ना होता बेचारा, कदम ना होते आवारा, जो खूबसूरत कोई अपना हम सफर होता हो ये दिल তই ঠিকে কৈছ, এইটো জুৱেল থিপ নামৰ চিনেমাখনৰ গান হয় আৰু এইখন চিনেমাত দেৱ আনন্দে এক্টিং কৰিছিল আৰু এতিয়া মই বৰ্তমান দেৱ আনন্দ হৈ গৈছো। आपका पाकिस्तान जिंदाबाद है, इससे हमें कोई एतराज नहीं है, लेकिन हमारा हिंदुस्तान जिंदाबाद था, जिंदाबाद है और जिंदाबाद रहेगा। हिंदुस्तान जिंदाबाद। अबे की डायलॉग दी दीछो भैया, घंटियों बजी गोली क्या सारा ही दबा। नमस्कार सर। नमस्कार नमस्कार, किन का खबर तुम्हारे पर? सारा मार वाली सारा जी रोमेन वाक सानी जी बोले एक्टिंग दिखा ले। ए फालतू काम बिलात कोरात के पोहात अकवान मन दे बुझ। বগামূলা তই মোক কথা এটা কচোন। ভাৰতৰ প্ৰথম গৰাকী মহিলাৰ নাম ক যি গৰাকীয়ে বিদেশ ঘূৰি আহিছিল। দৈক ইংৰাজীত কি বুলি কয় কচোন? দহি বুলি কয় নেকি? নহয়, কাৰ্ড বুলি কয়, কাৰ্ড। এতিয়া দৈ কেনেকে বনোৱা হয় সেই বস্তুটো তই মোক ইংলিছত কৰ ৰমেন। Sir, dohi is milk sleep at night and morning become tight. মই ভেলেকক সর মাইলু, ইয়ার ভবিষ্যৎ কাল তো কি হবো? স্যার, ছুটির পিছত আপনার সাইকেল পাংচার হবো। ও, তার মানে আগর বার যে তহতক যে পানিশমেন্ট দিছিলু হেতু কারণে তহতি মো সাইকেল খন পাংচার কই ছো দিছিলি ন? ও, এতিয়া হে গম পাইছো তহত বদমাসি বিলাক। গোটেই গীতাই তহঁতৰ মা দেউতাক কাইলৈ মাতি লৈ আনিবি বুজিছ? কবি, স্কুলত সৰু ফাংচন এটা পাতিছে আৰু সেই ফাংচনৰ চিফ গেষ্ট হিচাপে তোৰ মা বাপেক মাতিছে আৰু ফাংচনটো আমাৰ ছাৰৰ লগত হ'ব বুলি কবি। ময়ো ঘৰত সেইটো কথাই ক'ব লাগিব। বাবু, একৰ পৰা দহলৈকে গাচোন। ছয়টো ক'লে গ'ল, ছয়টো তো কোৱা নাই যে। কেনেকে মৰিল? ৰমেন, তই মোক কথা এটা কচোন, গৰুৱে নিজৰ নেজডাল কিয় লৰাই থাকে? ছাৰ, গৰুৱেহে নেজ লৰাব পাৰে, নেজডালে গৰুটোক লৰাব নোৱাৰে নহয় ছাৰ, কাৰণ নেজৰ ইমান শক্তিয়ে নাই গৰুটোক লৰাবলৈ। হাই ৰাম, এইকেইটা যুক্তি শুনি শুনি মোৰ মাথাটো ঘোলা হৈ গৈছে।